মই দেৱদাস কেনে আছা পাৰো, কালিও একেদৰেই টিকটিকিয়া ৰঙা পিন্ধি ঘূৰি ফুৰিছিলা, চুলি মেলি আছিলা, হা কেৰাহীকৈ চাইছিলা মোৰ সপোনৰ আলিবাটত যে মই স্থিত প্ৰজ্ঞ হৈ থাকোঁ কেনেকৈ। তামাম চিগাৰেট শেষ কৰি চাৰ্বাক হৈছোঁ, মদৰ বটল শেষ কৰি হৈছোঁ মোৰ খায়াম, ইয়ে দিলমাংগে মোৰ আৰু তোমাৰ কাণসাৰ নাই, কেৱল জ্বলাই মাৰিছে। শপত খাইছোঁ যি হাতেৰে তোমাক স্পৰ্শ কৰিছোঁ সেই হাতেৰে মই চিঙা নাই গোলাপ, যি ওঠেৰে চুমা খাইছোঁ তোমাক সেই ওঠেৰে কৰা নাই অপলাপ। তোমাৰ দুচকুৰ উজ্জ্বলতাত মোৰ মৃত্যু হওক। এনেদৰেই তুমি আঁতৰি গ'লে উন্মাদ পৃথিৱীৰ অযুত বছৰ, এনেদৰেই তুমি থৰ হৈ চকুৰ ফালে চালে এই পৃথিৱী চিৰকাল নিশ্চ। কেনে আছা পাৰো, এৰি থৈ আহিলা নেকি সৰল বিশ্বাসক শৈশৱৰ সমুদ্ৰত, পাহৰণিৰ ঢৌবোৰত এৰি দিলা নেকি গুণগুণ অন্তৰংগ হেঙুলি আকাশক, মোহনীয় যৌৱনৰ নীল স্বপ্নক এৰি থৈ আহিলা কোনটো বসন্তৰ ডবল স্তকত। এনেদৰেই তুমি মই খৰিৰ বুৰঞ্জীত দুখৰ স্বপ্ন হৈ যামনে। মই অসমৰ্থ কবি, তোমাৰ হিয়া ভঙা বিননিৰ অৰ্থ নুবুজো, ৰৈ ৰৈ বাজে ক'ৰবাত ভোকে ভাৱৰে স্কুল ছুটিৰ খণ্ড, একৰ শেষ গ'ল এদিন চেদিন। কেনে আছে পাৰো, এয়া তোমাৰ ৱলা ফটো বুকুত বান্ধি এঢুক ফটিকা পান কৰোঁ আৰু কান্দো তোমাৰ সোঁৱৰণি। কথা আছিল এদিন আমি পালন কৰিম সেউজীয়া উৎসৱ, কথা আছিল বহুত কথা, কত কি। মুখ গোমোঠাই এতিয়া গুঠি আছা নেকি অভিমানৰ চুৱেটাৰ, গম গম ৰঙা দুগালত লিখিছা নেকি চিঠিৰ আখৰ ৰাতি ৰাতি। আজি বৰ দুখ লাগি গ'ল, মোৰ ভালপোৱাৰ ষ্টেচনত তোমাৰ স্মৃতিৰ ৰেলগাড়ী এখন টেক নৰ'ল। মদ খালে বুকুৰ বৰষুণত তিতি বৰ ভাল লাগে, মদ খাওঁ দিয়া দিয়া শূন্যতাৰ গিলাচত বাকী দিয়া হেৰুৱা হিৰণময় পাত্ৰত। তুমি সপোন আৰু ভাৱনাত ইমান আমনি,